সঁচাকৈ কৈ আছো, আজি কবলৈ একো নাই। ভাবি আছিলোঁ যে ফ্ৰেণ্ডহঁতৰ লগত আজি ক'ৰবাত ফুৰিব যাওঁ, আৰু ভাবোঁতে ভাবোঁতে গাড়ীখন লৈ ওলাই গ'লোঁ। আৰু মোৰ লগত তেতিয়া আছে, আপুনি পিছফালে চাব পাৰে, মহিবুল আছে আৰু লতিফ ভাই আছে মোৰ লগত। এ লতিফ ভাই, ক'ত যাম আজি? যাওঁ, ক'ত যাওঁ দেখো আৰু। ক'ত যাম নেকি? যাব লাগিব, ফুৰিব লাগিব না। আজি ছোৱালী চাব যাওঁ, বল বল যাওঁ। জাহাঙ্গীৰ আহিলে আমি একেলগে গোটেইখিনি যাম আজি। কত কি কৰো নকৰো গোটেইখিনি আপোনালোকক দেখাবলৈ চেষ্টা কৰিম। ইমান টিপটা হৈ আহিছে আজি, ফুৰিবলৈ যাওঁ। কত? এই ৰাইমনাত যাব বিচাৰিছোঁ। বল তেনেহ'লে। চ' গাইজ, আপোনালোকৰ ডাইৰেক্ট আমি ক'ৰবাত দোকানত চোকানত আৰু নহ'লে ডাইৰেক্ট ৰাইমনাত যাই কিনে লগ পাম। লতিফ ভাই, কয় টাকা তেল ঢুকালো রে? জাস্ট 300 টাকা। প্রথম ঢুকাল 200 টাকা, তারপর ভাবলং আবার ঢুকেলং 200, তারপর আবার মনে হল যে 300 টাকা দিয়ে হবার না, পরে আবার 100, তো টোটালে 400 টাকা ঢুকেলং। এলা বিন্দাস বেরামো, যেটি শেষ রোড খেলবো। সো ইয়ার ফাইনালি আমালোকে রাইমনা আহি পাইছো, আৰু মোৰ সন্মুখতে ৰাইমনা আছে। চ' এতিয়া আমি আহি পালোঁ, এখন গাড়ী ৰখাইছোঁ আৰু এইফালে চাই আছে আপোনালোকে ৰাইমনা নেশ্যনেল পাৰ্ক। বাট হয়তো এতিয়া আপোনালোকক ইফালে যাব নিদিয়ে, বাট আমি কথা পাতিম ছাৰহঁতৰ লগত, যদি যাব দিয়ে তেনেহ'লে গুচি যাম বাৰু, আৰু যদি নিদিয়ে তেনেহ'লে নাই, ঘৰতে উভতি যাব লাগিব। এইখনে হয় ৰাইমনা বজাৰ হয়, এণ্ড সুধি চাওঁ কি হয়। হয়, বহুত দুখ লগা কথা এটা, আমালোকৰ পাৰ্মিশ্যন নাপালোঁ এইফালে ভিতৰত যাবৰ কাৰণে, আৰু আহা আজি ইয়াতে ৱেষ্ট টাইমখন বেকাৰ হৈ গ'ল আমাৰ, এনেকুৱা লাগি আছে। হা, অফিচত কথা পাতিলোঁ যাব নিদিয়ে, আৰু ভাবিছোঁ ইয়াৰ পৰা আমালোকে ঘূৰি ঘৰতে যাম। ইফালে চৌধুৰী ঘাট আছে, আমি নাযাওঁ সেইফালে, বাট পিছত এদিন আহিম, আহিখিনি চৌধুৰী ঘাটো আমি যাম। আজি চাওঁ আহিছোঁ যাতে ইয়াতে ফটো চটো এটা কিবা কিবি ক্লিক কৰি লৈখিনি গুচি যাওঁ। এ বলা, ভিতৰতো যাব পাৰ্মিশ্যন নাপালোঁ আৰু ইহঁতে ফটো শ্বুট কৰি আছে। বৰিং, হ'ব হ'ব দে, বেলেগ এদিন যাম দে পাৰ্মিশ্যন লৈ কিনি। বাট ইয়াতে আমালোকে পাৰ্মিশ্যন পোৱা নাই, যাৰ কাৰণে আমি এতিয়া ৰিপিট ঘৰলৈ যাব লাগিব। তো আমি ভাবিছোঁ ইয়াতে চৌধুৰী ঘাট এটা আছে, চৌধুৰী ঘাট যাব নেকি? গৰম ৰে, চৌধুৰী ঘাট এটা আছে, আমি ভাবিছোঁ এতিয়া চৌধুৰী ঘাট যাওঁ, গা পা ধুম, ভালদৰে খোৱা দোৱা কৰিম, তাৰপিছত ওলাম আৰু। চ' বলক এতিয়া যাওঁ আৰু, ভিডিঅ'খন আৰম্ভ কৰোঁ হয় নেকি? Baby girl, I'm a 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 girl, I'